আনভি, ইমান খেলি আছা, ইমান লাগে হা? কি খেলিছা চাও চাও, কি খেলিছা, কি খেলিছা, কি খেলিছা হা? ও, এনেকে খেলিছা? খেলা খেলা খেলা। হে এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। এতিয়া বাজিছে প্ৰায় 2টা আৰু আমি ভাত পানী খাই আজৰি হ'লোঁ আৰু আনবিও ধুনীয়াকৈ খাই বৈ শুই গ'ল। আপোনালোকেও নিশ্চয় থাম্বনেলটো দেখি বুজিব পাৰিছে চাগে আজি মোৰ ভিডিঅ'টো কি কি হ'ব পাৰে। একচুৱেলি আনবিৰ জন্মৰ পিছতে, প্ৰায় 1.5 মাহৰ পিছতে আমি মাৰ ঘৰলৈ আহিছিলোঁ, হাজবেণ্ডে থ'ব আহিছিল। আৰু তেতিয়া এনেকৈ ভবা নাছিলোঁ যে ইমান দিন এনেকৈ থাকিব লগা হ'ব পাৰে, কিন্তু কৰোণা আৰু লকডাউনৰ কাৰণে আমি যাব পৰা হোৱা নাই। এতিয়া প্ৰায় 8 মাহমানেই হ'ল মই ঘৰত থকা। এতিয়া হাজবেণ্ড আজি আহি আছে আৰু হাজবেণ্ড আহিছে, আমি যামগৈ। এতিয়া মনটো অলপমান বেয়া লাগি আছে যিহেতু বহুত দিন থাকিলোঁ আৰু আনবি ইয়াতে সৰুৰ পৰা ডাঙৰ হৈ গ'ল আৰু মাহঁতৰো যথেষ্ট বেয়া লাগিব সেইটো বুজি পাইছোঁ, কিন্তু তথাপিও যাব লাগিব, তাতো যথেষ্ট কাম আছে। আমি আকৌ আহিম সোনকালে। এতিয়া ইমান দিনৰ পিছত আনবিয়ে নিজৰ দেউতাকো লগ কৰিব, এতিয়া তাই কেনেকুৱা ৰিয়েক্ট কৰে মই নাজানো। ভিডিঅ' কলতো বাৰু কথা চথা পাতি থকা হয়, কিন্তু ভিডিঅ' কল আৰু এনেকৈ ফেচ টু ফেচ লগ কৰাটো বহুত ডিফাৰেণ্ট হয়। আৰু তাই বহুত সৰুতেই দেখিছিলে, এতিয়ালৈ তাই দেখা নাই। আৰু এই ভিডিঅ'টো মই আপোনালোকক দেখাব চেষ্টা কৰিম আনবিয়ে কেনেকুৱা ৰিয়েক্ট কৰে তাইৰ দেউতাকক লগ কৰি পেলাই। তেতিয়াহ'লে আগলৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু এয়া আছে আজি মায়ে বনাইছে জোঁৱায়েকৰ কাৰণে অকণমান স্পেচিয়েল কিবা কিবি খানা। মা কি বনাইছে? ভাত বনালো, দাইল বনালো, খাচী মাংস আৰু মিছা মাছ। অঁ অঁ, ঠিক আছে ঠিক আছে, এয়া হৈছে আজি খানা। তেখেতে খাই লওক আৰু পিছত মই ভিডিঅ'টো আপোনালোকক দি আছোঁ বাৰু। আনবি, দেউতাক চিনি পালা? দেউতাক চিনি পালা? এ, দেউতাক চিনি পালা? অ' দেউতা হয় ন, দেউতা হয়।